নমস্কাৰ, মই জিনামণি সোণোৱাল। বৰ্তমান মই এখন বিদ্যালয়ৰ কৰ্মৰত শিক্ষয়িত্ৰী। এই কৰোনা মহামাৰীৰ জটিল ক্ষণত কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ সহায় হোৱাকৈ দ্বিতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ পাঠ নং 5 বুধিয়ক বিৰবল পাঠটো এনিমেশ্যনৰ সহায়ত বুজাবলৈ চেষ্টা কৰিছোঁ। তোমালোকে মোৰ এই ক্ষুদ্ৰতম প্ৰয়াসক বুজিবলৈ চেষ্টা কৰিবা বুলি আশা ৰাখিছোঁ। ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকে মোৰ এই ভিডিঅ'টো ভাল পোৱা আৰু ভৱিষ্যতে যদি মোৰ পৰা এনেধৰণৰ এনিমেশ্যনৰ ভিডিঅ' চাই থাকিব বিচাৰা, তেতিয়াহ'লে কমেণ্টত জনাবলৈ নাপাহৰিবা। ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক দ্বিতীয় শ্ৰেণীৰ বুধিয়ক বিৰবল কাহিনীটো ক'বলৈ লৈছোঁ। তোমালোকে মন দি শুনিবাচোন দেই। আকবৰ দিল্লীৰ বাদশ্বাহ আছিল। তেওঁৰ ৰাজসভাত বিৰবল নামেৰে এজন সভাসদ আছিল। বিৰবল অতি বুধিয়ক বাবে আকবৰে বৰ স্নেহ কৰিছিল। আকবৰে মাজে সময়ে সভাসদসকলৰ বুদ্ধিৰ পৰীক্ষা লৈছিল, কিন্তু বিৰবলক বুদ্ধিৰ পৰীক্ষাত কোনেও পৰাস্ত কৰিব পৰা নাছিল। এদিন আকবৰে মজিয়াত এডাল ৰেখা টানি উপস্থিত সভাসদসকলক ক'লে, এই ৰেখাডাল যিজনে স্পৰ্শ নকৰাকৈ চুটি কৰিব পাৰিব, তেওঁকে মই পুৰস্কাৰ দিম। আকবৰৰ কথা শুনি সকলোৱে ভাবিবলৈ ধৰিলে। এজন সভাসদে ক'লে, মহাশয়, ৰেখাডাল অকণমান মচি দিলেই চুটি হ'ব দেখোন। আকবৰে ক'লে, তেনেকৈ চুটি কৰিলে নহ'ব, ৰেখাডাল স্পৰ্শ নকৰাকৈয়ে চুটি কৰিব লাগিব। ইমান পৰে বিৰবল মনে মনে বহি আছিল। এইবাৰ তেওঁ বহাৰ পৰা উঠি ৰজাক সেৱা জনালে। তাৰ পিছত মজিয়াত ৰজাই আঁকি থোৱা ৰেখাডালৰ তলতে আন এডাল ৰেখা টানিলে। এই ৰেখাডাল আগৰ ৰেখাডালতকৈ দীঘল। তাৰ পিছত তেওঁ আকবৰক ক'লে, জাহাপনা, আপোনাৰ ৰেখাডাল চুটি হ'লনে? আকবৰে বিৰবলৰ উপস্থিত বুদ্ধিৰ প্ৰশংসা কৰিলে আৰু পুৰস্কাৰ দিলে। তোমালোকে বাৰু সাধুটো মন দি শুনিলানে? শুনিলো বাইদেউ। ঠিক আছে, মই তেতিয়া দুটামান প্ৰশ্ন সোধো, তোমালোকে ইয়াৰ উত্তৰ দিবা দেই। তোমালোকে কোৱাচোন বাৰু, আকবৰ কোন আছিল? বাইদেউ, আকবৰ দিল্লীৰ বাদশ্বাহ আছিল। আকবৰৰ ৰাজসভাৰ আটাইতকৈ বুধিয়ক সভাসদগৰাকী কোন আছিল বাৰু? বাইদেউ, বিৰবল আছিল। বিৰবলে ৰেখাডাল বাৰু কেনেকৈ চুটি কৰিছিল? ৰেখাডালৰ তলতে আন এডাল দীঘল ৰেখা টানি বিৰবলে ৰেখাডাল চুটি কৰিছিল। ভেৰি গুড। তোমালোকে প্ৰশ্নসমূহৰ বৰ ধুনীয়াকৈ উত্তৰ দিলা। অহাটো ক্লাছত তোমালোকে ধুনীয়াকৈ সাধুটো ক'বা দেই। আজিলৈ হ'ব।